মই আহিছো আমি ইয়া খাম খোৱা বোৱাবোৰ ইয়াতো ছয় চাৰি মাৰিব নালাগে দেই খোৱাত ছয় চাৰি নাই চবেই এক আৰু দুই ৰাণকে মাৰিলে হ'ল আৰু চাৰিবাৰ কোনে লয় খোৱা বোৱাত মই ফাৰ্ষ্ট খেলত লাষ্ট খোৱাত ফাৰ্ষ্ট এয়া ভাত ঠাণ্ডা বতৰ ৰঙালাও আৰু হাঁহ মাংস এইটো নহয় জানো কোনটো হাঁহ মাংস হৈ গ'ল ৰেডি লাগিছিলে अगर एक छक्का आ जाए और एक नो बॉल हो जाए तो बिल्कुल काम तमाम हो सकते हैं और देखना पड़ेगा कि क्या होते हैं। तो ओवर कॉन्फिडेंट ना हो वो बात निश्चित रूप से मैं कहना चाहूंगा। ओवर कॉन्फिडेंट क्रिकेट के लिए कभी कभी घातक सिद्ध होता है। जीत हासिल किया है मीडिया क्रिकेट घूमता है और गोलाघाट के जीत हासिल किया हार का मौका घूमता है गोलाघाट का जिकिले जयलाभ कर ले कोई बात नहीं है। तामुल इतना खाना तो मेन आम बाहर थका मानु खुआ ऊपर बेसि गुरुत्व दी थको जोता हरा आज क्रिकेट को निश्चित रूप से आप लाइव लाइव बेस आपको देखा हाल भैया कोई बात नहीं है आने वाले कांग्रेचुलेशन बढ़िया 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 কংগ্ৰেচুলেচন খেল হৈছে আৰু অতি সুন্দৰ অনুভৱ ভাল লাগিল। আমি জয়লাভ কৰিছো যদিও বোকাখাট কাজিৰঙা সুন্দৰ খেল ভাল খেল হৈছে ভাল খেল বঢ়িয়া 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 ৰোমাঞ্চকৰ খেল কংগ্ৰেচুলেচন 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 কেপ্টেইন আছে কি ক'ব হৈছে ভাল লাগিছে এইটো মানে আজি দ্বিতীয়খন মেচ টিপ টপকে বঢ়িয়া কংগ্ৰেচুলেচন কংগ্ৰেচুলেচন দেই বঢ়িয়া একদম ৰামাম এতিয়া খানা মেন এতিয়া খানা মেন খানা মেন খানা মেন টিপ টপকে এতিয়া বৰ বেছি দীঘলীয়া নকৰোঁ আৰু মই জানে খোৱালৈ বাট চাই আছিলো এতিয়া খোৱাৰ সময় আহি পৰিছে সামৰণি এয়া কমেণ্ট্ৰি ভাল আছে কমেণ্ট্ৰিটো আৰু ওচৰ পা হৈ বঢ়িয়া লাগা কেনেকুৱা লাগিলে ইয়াত ভাল লাগিছে লাগিলে বহুতে ভাল লাগিছে আজি সুখী হৈছোঁ আনন্দিত হৈছোঁ মিডিয়া ক্ৰিকেটে এনেকুৱা এখন খেল মিডিয়া ক্ৰিকেটে এনেকুৱা এখন খেল আয়োজন কৰিব বুলি ভবা নাছিলোঁ কিন্তু সুন্দৰ খেল এখন হৈছে ভাল লাগিলে আজি কমেণ্ট্ৰি কৰিও ভাল লাগিছে আপোনালোকৰ সহযোগিতা আমি পাম বুলি ভবা নাছিলোঁ কিন্তু আপোনালোকৰ সহযোগিতা আজি সঁচাকৈ এটা একাত্মক ৰূপ আমি দেখিবলৈ দিব कैसा लगा है बहुत ही बढ़िया लगा आप कमेंट्री करके और निश्चित तरफ से कमेंट्री जब आज अपन देखने को मिला कि बोकाघाट और गोलाघाट के बीच में जब मैच हुआ है और दोनों टीम शक्तिशाली टीमों में से ये खेले जाते हैं और आज यहाँ पर देखने को मिला दोनों ही टीम जिस तरह से अंतिम समय तक अगर देखा जाए तो इतना जगह में परिस्थिति में रोमांचक जगह में देखेंगे और हर एक लड़के जिस तरह से खेल रहे इतना कॉन्फिडेंट है वो लोग वीडियो जर्नलिस्ट है लेकिन इतना बढ़िया क्रिकेट खेलते हैं हम लोगों को पता नहीं था लेकिन आज यहाँ पर देखने को मिला आउटस्टैंडिंग আমি ভিডিঅ'টো সামৰণি মাৰি দিলোঁ খোৱা বোৱাবোৰ নেদেখোঁ আৰু আমি নিজে খাম ৰাজহাঁহ আৰু ৰঙালাও মাংস খোৱা বোৱা আছে দেই ভালকে খাব লাগিব ইয়াতো হাৰিব নালাগিব খোৱা বোৱাত জিকিলে হ'ল আৰু খোৱা বোৱাত জিকাটো এক নম্বৰ খোৱা বোৱাত জিকিলে হ'ল খেলত বাৰু অকণমান সহযোগিতা আছে সহযোগিতা খোৱাটো মেইন ৰঙালাও ৰাজহা ৰঙালাও ৰাজহা নি ৰঙালাও ৰাজহা খাবলৈ আমি গৈ আছোঁ অঁ নাই মই ৰঙালাও ভাল পালেই হ'ল আৰু মানে ৰঙালাও পালেই হ'ল আৰু পালে ভাল আৰু মানে তথাপিতো মই আহিছোঁ আমি ইয়াৰ খাম খোৱা বোৱাবোৰ ইয়াতো ছয় চাৰি মাৰিব নালাগে দেই খোৱাত ছয় চাৰি নাই চবেই এক আৰু দুই ৰাণকে মাৰিলে হ'ল আৰু
চাৰিবাৰ কোনে লয়? খোৱা বোৱাত মই ফাৰ্ষ্ট, খেলত লাষ্ট, খোৱাত ফাৰ্ষ্ট। টিপ টপকে এয়া হৈ আছে। এয়া ভাত, ঠাণ্ডা বতৰ, অকণমান বহাইছে কেজি বাৰ কেজি একেলগে বহাই দিছে আৰু আমি খাম। এতিয়া টিপ টপকে হৈ আছে। আমি খাম খোৱাৰ আগত টিপটপকে হাঁহ মাংসটো টেষ্ট কৰি ল'ব লাগিব। হেৰি ৰঙালাও আৰু হাঁহ মাংস এইটো নহয় জানো? হা, কোনটো হাঁহ মাংস হৈ গ'ল ৰেডি? তেনে বেছি দীঘলীয়া হাঁহ মাংস চলা ভাজিটো হ'লে হৈ যাব আৰু আৰু খোৱা বোৱা কোনো দেখোঁ সামৰণি মাৰি দিছোঁ। কেনেকুৱা লাগিছে ৰোমান চাৰ্জ দেৱ? মানে অভিভূত হৈছোঁ। আচলতে 17 ফেব্ৰুৱাৰীত বোকাখাটত এখন খেল হৈছিলে চন্দ্ৰনন্দন বিদ্যা কাৰ্যালয়ত, খুমটাই ভাৰ্চত বোকাখাট, আৰু আজি আমি খুমটাইত খেলিবলৈ আহিলোঁ। চিনাতলি খেলখনত খেলিলোঁ, খেলত হৰা জিকা আছে এইবিলাক বেলেগ কথা, কিন্তু আতিথ্যত অভিভূত, সুন্দৰ আয়োজন। এটা শব্দত অপূৰ্ব। কি কওঁ নবীন দা, ভাল হৈছে? ভাল হৈছে, খুব সুন্দৰ। ইয়াতকৈ ভাল হ'লে তোমাৰ দা এই মোৱাং দা মজা, হে মজা। আমাৰ কেপ্টেইন চাহাব আছে, কি ক'ব? অলপ মাংস চাইছে, মাংস নোখোৱা ভাল হৈছে, সকলোকে কৰিম দা মজা। অকণ দা কেচটো ধৰা, কেতিয়াবা ভোকে লাগিছিলে নি? এইটো বয়সতো কি ক'ব, খেল চাই কেনেকুৱা পালে? খুব ভাল লাগিলে খেলখন চাই। আপুনি এম্পায়াৰিং কৰিছিলে, কেনেকুৱা লাগিলে আজি? কোনটো দুইটা খেলো ভাল লাগিলে, এতিয়া ঠাই আছো, এইটো বৰ সুন্দৰ হৈছে। এতিয়া কিহে খাইছে দেখুৱাইছো দিয়া, এইটো জ্বলা, এইটো মিক্স ভাজি, উত্তেজনাপূৰ্ণ হৈছিলে, একেলগে ভাল লাগিলে। আমি জিকিব নোৱাৰিলোঁ, তথাপিও খেলখন খুব ৰোমাঞ্চক হৈছিলে, আৰু খানাটো ভাল আছে। কি আছে ঘটুগছ, এয়া ঘটুগছৰ খানা, এয়া ঘটুগছ। কি হৈছে, কি হৈছে? গধূলি আক্ৰমণত পৰিব, গধূলি সঁচা সচি জ্বলা ভাজিটো এতিয়াহে আহিছে, হয় নে? এইটো জ্বলা ভাজি মজা, চালাদ নালাগে, জ্বলা ভাজি আহি গ'ল যেতিয়া আৰু ভিডিঅ' বন্ধ। সামৰণি মাৰিলোঁ ভিডিঅ'টো, ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব।